দেবজিত বড়া আউট, উৎপল বড়া ইন। কিষাণ মৰ্চাৰ সভাপতি পদ গ'ল দেবজিত বড়াৰ। ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ পাৰ্শ্বক্ৰিয়া নে আন কিবা? বিজেপি নেতা দেবজিত বড়াৰ পাখি কাটিলে দলটোৰ নেতৃত্ব। বিজেপি অসম প্ৰদেশৰ কিষাণ মৰ্চাৰ সভাপতি দায়িত্বৰ পৰা দলে আঁতৰালে দেবজিত বড়া। কিষাণ মৰ্চাৰ নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনাৰ পিছত পোহৰলৈ আহিছিল মৰ্চাটোৰ একাংশ নেতা পালি নেতা কিদৰে অন্ধকাৰ সাম্ৰাজ্য এখন গঢ় দিয়াত উঠি পৰিলাগে। বৃহস্পতিবাৰে শেহতীয়াকৈ বদনামী হৈ পৰা কিষাণ মৰ্চাৰ সভাপতি পদৰ পৰা দেবজিত বড়াক আঁতৰাই গহপুৰৰ বিধায়ক উৎপল বড়াক দলটোৱে নিযুক্তি দিলে কিষাণ মৰ্চাৰ সভাপতি। কি কি কাৰণত কিষাণ মৰ্চাৰ সভাপতিৰ দায়িত্ব হেৰুৱালে দেবজিত বড়াই? 28 আগষ্ট মুখ্যমন্ত্ৰী পূৰ্ণ হৈছিল দেবজিত বড়াৰ ওপৰত। বিজেপি কৰ কমিটিৰ বৈঠকতকৈ বহু আগেয়ে বাজপেয়ী ভৱনত উপস্থিত হোৱা মুখ্যমন্ত্ৰীয়ে কিষাণ মৰ্চাৰ কাৰ্যালয়ত কক্ষত বিচাৰিছিল দেবজিত বড়াক। সেই দিনটোত দেবজিত বড়াক কাৰ্যালয় কক্ষত লগ নোপোৱাত খঙত অগ্নি শৰ্মা হৈছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। একে সময়তে কিষাণ মৰ্চাক কেন্দ্ৰ কৰি অসমৰ সংবাদ মাধ্যমত ধাৰাবাহিকভাৱে ভিন্ন বাতৰি সম্প্ৰচাৰ হৈ থকাৰ পিছতো শক্তিশালীভাৱে বাতৰিসমূহৰ প্ৰত্যুত্তৰ দিয়াৰ পৰা বিৰত থাকি গোলাঘাটতে নিজক ব্যস্ত ৰাখিছিল দেবজিত বড়াই। এয়াই নে একমাত্ৰ কাৰণ? 2023ৰ 21 জানুৱাৰীত গোলাঘাটত এখন সংবাদমেল দিছিল দেবজিত বড়াই। মন্ত্ৰী অজন্তা নেওগৰ বিৰুদ্ধে আনিছিল কংগ্ৰেছীকৰণৰ অভিযোগ। পুৰণি বিজেপি আৰু নতুন বিজেপিৰ যিটো সংঘাত, এই সংঘাত গোলাঘাট জিলাত তাৎপৰ্যপূৰ্ণভাৱে বিধানসভা নিৰ্বাচনৰ পাছত এইটো আৰম্ভ হৈছে। এই পুৰণি কাৰ্যকৰ্তাসকলক এলাগী কৰি পেলাই, পুৰণি কাৰ্যকৰ্তাসকলক গুৰুত্বহীন কৰি পেলাই এচাম নতুন কাৰ্যকৰ্তা, এচাম নতুন ব্যক্তিক সংগঠন আৰু বিধায়ক বা চৰকাৰী কাম কাজৰ সকলোতে তেওঁলোকৰ যোগেদি নিয়ন্ত্ৰণ কৰাৰ যিটো প্ৰৱণতা বৰ্তমান দেখা পোৱা গৈছে, গতিকে এইটো নাইকিয়া হ'ব লাগিব। একাংশ কাৰ্যকৰ্তাৰ প্ৰতি যিটো অৱহেলাৰ মনোভাৱ, একাংশক নস্বাত কৰাৰ কাৰণে যিটো প্ৰচেষ্টা, এইটো ভাৰতীয় জনতা পাৰ্টীৰ নিষ্ঠাবান কাৰ্যকৰ্তাসকলে এইখিনি কথা মানি নলয়। এই যে সংবাদমেলত ন পুৰণি প্ৰসংগ উত্থাপনেৰে যে মন্ত্ৰী অজন্তা নেওগৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈছিল দেবজিত বড়া, সেয়া এই পাক্ষিকতাৰ কাৰণ নহয়তো? সাপে নাপাহৰে কঁকালৰ কোল, হয়তো অজন্তা নেওগেও পাহৰা নাই। 2011 চনতে অজন্তা নেওগৰ বিৰুদ্ধে বিজেপিৰ পৰা নিৰ্বাচন খেলা দলটোৰ জ্যেষ্ঠ নেতা দেবজিত বড়াক কিষাণ মৰ্চাৰ সভাপতি পদৰ পৰা আঁতৰোৱাক লৈ চলিছে এতিয়া ব্যাপক চৰ্চা। গোলাঘাটৰ পৰা ইউনিচালিৰ সহযোগত ৰাজু বৰুৱা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।